আজি আমি আপোনালোকৰ আগত এক বিশেষ ল বা আইনৰ কথা ক'বলৈ ওলাইছোঁ, যি আমাৰ জীৱনৰ লগত সাঙুৰ খাই আছে বা আমি যাৰ লগত আমি সাঙুৰ খাই আছোঁ। আৰু আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ। আমি সকলোৱে আইন কানুনৰ বিষয়ে কম বেছি পৰিমাণে জানো, কিন্তু সমগ্ৰ বিশ্বব্ৰহ্মাণ্ড এক নিৰ্দিষ্ট ল বা আইনমতে চলি আছে, সেই বিষয়ে আমি কোনোবা দিনা ভাবি চাইছোঁনে? ই হ'ল ইউনিভাৰ্চেল ল বা ঈশ্বৰীয় আইন বা দৈবিক আইন। আমি দেখিছোঁ আমাৰ সমাজত আইন ভংগকাৰীসকলক বিভিন্ন ধৰণৰ শাস্তি প্ৰদান কৰা হয় আৰু তেওঁলোকৰ জেল জৰিমনাও হয়। কিন্তু বিশ্ব ব্ৰহ্মাণ্ডৰ আইনে আমাক দেখা দেখিকৈ কোনো শাস্তি নিদিয়ে বা আমি তেওঁলোকৰ ওচৰত কোনো জৰিমনা ভৰিব নালাগে। কিন্তু সেই আইনৰ কবলত পৰি আমি আমাৰ জীৱনটো কিছুমান অশান্তিৰ মাজত সোমোৱাই লওঁ বা আমাৰ জীৱনটো অশান্তিৰে ভৰি পৰে। আমি আমাৰ বাস্তৱ জীৱনত কিছুমান কাম কৰোঁ, সেই কামবিলাকৰ একশ্যন আছে আৰু লগত তাৰ ৰিয়েকশ্যনো আছে। আমি সাধাৰণতে ভাল বেয়া আদি বিভিন্ন ধৰণৰ কাম কৰোঁ, কৰ্ম কৰোঁ, বিকৰ্মও কৰোঁ। আমাৰ মনৰ ভাৱ আৰু সংকল্পৰ একশ্যন আছে আৰু তাৰ ৰিয়েকশ্যনো আছে। বিশ্বৰ সকলো ধৰ্মই এক আইন বা লক স্বীকাৰ কৰে। ই হ'ল ঈশ্বৰীয় ল। আমাৰ কামবিলাকে আমাৰ কেৰিয়াৰ গঢ়ে, অৰ্থোপাৰ্জন কৰি আমি পৰিয়াল পোহপাল দিওঁ, সকলোৰে কাৰণে আমি কাম কৰোঁ। আমাৰ কামবিলাক ভালো হ'ব পাৰে, বেয়াও হ'ব পাৰে, সতো হ'ব পাৰে, অসতো হ'ব পাৰে, উচিতো হ'ব পাৰে, অনুচিতো হ'ব পাৰে। কিছুমান কাম আমাৰ অজানিতে আমি ক'ব নোৱাৰাকৈ বা নভবা নিচিন্তাকৈ কৰোঁ আৰু পিছত অনুতাপ কৰোঁ। কিছুমান কাম আমি প্ৰতিশোধ পৰায়ণ হৈ কৰোঁ, আন কিছুমান ক্ৰোধৰ বশৱৰ্তী হৈ পৰোঁ। আৰু কেতিয়াবা আমি নিজে কামবিলাক কৰি যি কষ্ট পাওঁ, আৰু কেতিয়াবা কি হয়, কোনোবাই আমাক টেনশ্যন, ডিপ্ৰেশ্যন, এংজাইটি আদি ভোগায়। আমাৰ লোভ লালসায়ো আমাক অনুতাপ কৰায়। কেতিয়াবা মানসিক পৰিতৃপ্তিৰ কাৰণে আমি আনক কষ্ট দিওঁ। এইবিলাকৰ কাৰণে আমাৰ বেমাৰ হয়, আমাৰ জীৱনলৈ বিভিন্ন প্ৰকাৰ বিপদ আহে আৰু সমস্যাত আমি পৰি পিছত ভগৱানক আমি দোষাৰোপ কৰোঁ যে আমাৰহে এনে হ'বলৈ পাইছেনে, আনৰতো নহয়। কাৰণ আমি বাস্তৱ জীৱনত, বৰ্তমান জীৱনত আমি কোনো বেয়া কাম কৰা নাই। আমি কিয় এইবিলাক ভুগিছোঁ? কিছুমান মানুহে অনবৰত বেয়া কামেই কৰি থাকে, কিন্তু তেওঁলোকৰ সুখ শান্তিৰে ভৰি থাকে। এই কথা আমি কোনোবা দিনা ভাবি চাইছোঁনে? যিহেতুকে আমি কোনো বেয়া কাম কৰা নাই, কিন্তু আমি বিপদত কিয় পৰিলোঁ? আমাৰ অৱস্থা কিয় এনেকুৱা হ'ল? গীতা, উপনিষদ আদি ধৰ্ম গ্ৰন্থই আমাক পূৰ্বজন্মৰ কৰ্মফলৰ কথা কয়। কাৰণ আমি বহুতো জন্ম ধৰি আহিছোঁ। আত্মাই জন্মগ্ৰহণ কৰে আৰু কৰ্মফল ভোগ কৰে। জন্মান্তৰৰ পাপবিলাক আমি লগত লৈ ফুৰিছোঁ। এই জন্মত হয়তো আমি একো বেয়া কাম কৰা নাই, কিন্তু আগৰ জন্মৰ পৰা আমি এইবিলাক আমাৰ লগত লৈ ফুৰাৰ বাবে আগৰ জন্মৰ যিখিনি পাপ, বৰ্তমান জন্মত সেই পাপে আমাক যথেষ্ট পাপৰ কাৰণে আমি শাস্তি ভুগিছোঁ। ই আমাৰ কৰ্মফল। আমি জানো, কোনোবাই কেতিয়াবা বেয়া কাম কৰিলে আমি কওঁ যে আমি ক্ষমা কৰিব নোৱাৰোঁ, কাৰণ ক্ষমা ভগৱানেহে কৰিব পাৰে। ভগৱানৰ ওচৰত যদি ক্ষমা খোজা, তোমাৰ দুখ অশান্তিবিলাক নাইকিয়া হৈ যাব পাৰে। এইবিলাক আমি কওঁ, কিন্তু কোনোবা দিনা আমি ভগৱানক ক্ষমা খুজিছোঁনে? আমাৰ পূৰ্বজন্মৰ কৰ্মফলবিলাক আমি নাইকিয়া কৰিবলৈ চেষ্টা কৰিছোঁনে? এইবিলাক হ'ল আমাৰ পাষ্ট লাইফ কৰ্ম বন্ধন। আমাৰ মনটো এখন কিতাপৰ দৰে, এখন খোলা কিতাপ আমাৰ মনটো। এখন খোলা কিতাপৰ প্ৰত্যেক পৃষ্ঠাত অসংখ্য ধূলি বালি পৰি কিতাপখনৰ লেতেৰা হৈ যায় বা মলিয়ন হৈ পৰে কিতাপখন। সেইদৰে আমাৰ প্ৰতিটো জন্মৰ প্ৰতিটো পৃষ্ঠাত আমি কৰা কামবিলাকে বা আমাৰ বেয়া কামবিলাকে ধূলি বালিৰ ৰূপ লৈ আমাক টেনশ্যন, ডিপ্ৰেশ্যন, ষ্ট্ৰেছ, দুখ অশান্তিৰে ভৰাই তোলে। আৰু সেইবিলাক সংস্কাৰ হৈ পিছৰ জন্মলৈ গুচি আহে আৰু এনেদৰে আমি জীৱনত কষ্ট পাই থাকোঁ। আমি মনত কিছুমান কথা জমা কৰি ৰাখোঁ, যিবিলাকে আমাক মনত দুখ দিয়ে। এই জন্মৰ বেয়া কামৰ পৰা আমি বিৰত আছোঁ, কিন্তু কেতিয়াবা এনেকুৱা হয় যে আমি ভাল, কিন্তু আমাৰ
কি কৰ্মৰ কাৰণে আমি নাজানো, আমাৰ পৰিয়ালেও অশান্তি ভোগে। তেতিয়া কৰা হয় যে মাক দেউতাকে এইবিলাক কাম কৰিছিলে বা তেওঁ ককাক আইতাকে কৰা কামবিলাকৰ ফল তেওঁ নাতিনীসকলে ভুগিবলগীয়া হৈছে। এইবিলাক আমাৰ পূৰ্বজন্মৰ কৰ্মফল, যিবোৰ আমাৰ অজ্ঞাতে কৰ্মফলবিলাক আমি ভোগ কৰি আছোঁ। আমি এটা কথা জানো যে ব্ৰহ্ম মুহূৰ্ত বৰদানী সময়। এই সময়ত ঋষিমুনিসকলে ভগৱানক স্মৰণ কৰে, ধ্যান কৰে, মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰ আদিত ভগৱানৰ আৰতি কৰা হয়। আৰু এই সময়ত ভগৱান ভোলানাথ হৈ থাকে আৰু তেওঁ সকলোকে আশীৰ্বাদ দিয়ে, বৰদান দিয়ে। এনে শুভ মুহূৰ্তত যদি আমি ভগৱানৰ ৰূপ স্মৰণ কৰি, তেওঁ নিৰাকাৰ হ'লেও তেওঁক এক বিশেষ ৰূপত আমি স্মৰণ কৰি যদি আমি তেওঁক আৰাধনা কৰোঁ আৰু তেওঁৰ সন্মুখতে সেইসকল আত্মাক আমি ক্ষমা খোজোঁ, যিসকল আত্মাৰ লগত আমাৰ জন্ম জন্মান্তৰে আমাৰ সম্বন্ধ স্থাপন হৈ আহিছে, যাক আমি দুখ দিছিলোঁ, আমি ক'ব নোৱাৰাকৈ আমি যদি কওঁ, সেই আত্মা আগৰ জন্মত আমি ক'ব নোৱাৰাকৈ আপোনালোকক দুখ দিছিলোঁ, আপোনালোকৰ জীৱনলৈ অশান্তি আনিছোঁ, আপোনালোকে আমাক ক্ষমা কৰক বা মোক ক্ষমা কৰক। আমাৰ এই ক্ষমাদান অনুষ্ঠানটিৰ সাক্ষী হ'ব একমাত্ৰ ঈশ্বৰ। ঈশ্বৰক সাক্ষী কৰিলে আমি আৰু কিছুমান আত্মাক আমি নিজে ক্ষমা কৰিব পাৰোঁ, যিসকল আত্মাই আমাক দুখ অশান্তি দি আছে। আমি অমৃত বেলা যেতিয়া তেওঁলোক শুই থাকে, সেই সময়ত তেওঁলোকক ক্ষমা খুজিব পাৰোঁ যে তুমি মোক যিমান অশান্তি দিছা, মোক যিমান কষ্ট দিছা, তোমাক মই বৰ্তমান জীৱনত মোৰ অতি নিকট আত্মীয় হিচাপে পাইছোঁ, কিন্তু আগৰ জন্মত হয়তো মই তোমাক দুখ দিছিলোঁ, যাৰ বাবে মই এতিয়া কৰ্মফল ভোগ কৰিছোঁ, তুমি মোক ক্ষমা কৰা। আমি পাইছোঁ যীশুখ্ৰীষ্টই যেতিয়া তেওঁক ক্ৰুচবিদ্ধ কৰিছিলে, তেতিয়া তেওঁ ক্ৰুচবিদ্ধ কৰাজনক ক্ষমা কৰি দিবলৈ ভগৱানক প্ৰাৰ্থনা কৰিছিলে। ভগৱানে তেওঁক ক্ষমা কৰি দিয়া, তেওঁ নিজৰ অজ্ঞাতেহে এইবিলাক কাম কৰিছে। সেইদৰে আমি আমাৰ ৰিলেশ্যনশ্বিপো সুন্দৰ কৰিব পাৰোঁ। আমাৰ ৰিলেশ্যনশ্বিপ যদি বেয়া হয়, আমি যাৰ পৰা আমি দুখ পাইছোঁ, তেওঁকো আমি সেইদৰে ব্ৰহ্ম মুহূৰ্তত ভগৱানক সাক্ষী কৰি তেওঁ শুই থকা অৱস্থাত তেওঁ আমাৰ সংকল্প পঠিয়াই, তেওঁ ছাবকনচিয়াছ ব্ৰেইনত সেই সংকল্পৰ জমা কৰি তেওঁক আমি ক্ষমা খুজিব পাৰোঁ যে মই আগৰ জন্মত কৰা ভুলৰ বাবে তোমাৰ ওচৰত ক্ষমা খুজিছোঁ, বা বৰ্তমান জন্মত কৰা ভুলৰ বাবে তোমাৰ ওচৰত ক্ষমা খুজিছোঁ। তেওঁ ছাবকনচিয়াছ ব্ৰেইনে সেই কথা ধৰি ল'ব আৰু আমাৰ ৰিলেশ্যনশ্বিপ সুন্দৰ হৈ পৰিব। এসময়ত এইদৰে দয়া, ক্ষমা, মৰম আদি গুণবিলাক আমাৰ মাজত বিকশিত হৈ উঠিব, যদিহে আমি প্ৰত্যেক দিনে এই নীতি নিয়মখিনি পালন কৰোঁ। আৰু আমাৰ দুখৰ কাৰণ যে আমি নিজেই, এই কথা জনাৰ পিছত আমি মানসিক সন্তুষ্টি লাভ কৰিম আৰু আমি আনক দোষাৰোপ কৰিবলৈ এৰি দিম। আমি জানো সংকল্পই সৃষ্টি ৰচনা কৰে। সংকল্প অৰ্থাৎ মনৰ ভাৱ। আমাৰ মনৰ ভাৱবিলাক সৃষ্টিও ৰচনা কৰিব, আমাৰ ভাগ্যৰেখাও সলনি কৰিব আৰু আমাৰ ভৱিষ্যতো নিৰ্মাণ কৰিব পাৰে। গতিকে আমি শুদ্ধ মনৰ ভাৱ ব্ৰহ্ম মুহূৰ্তত ভগৱানক সাক্ষী কৰি আমি যিবিলাক লোকক কষ্ট দিছিলোঁ, তেওঁলোকৰ ওচৰত ক্ষমা খোজা বা তেওঁলোকে আমাক দিয়া কষ্টৰ বাবে তেওঁলোকক ক্ষমা কৰা আদি কৰাৰ লগতে আমি আমাৰ ৰিলেশ্যনশ্বিপ শুদ্ধ কৰিলোঁ। আমি নিজে ক্ষমা প্ৰাৰ্থনা কৰি আনক আমাৰ প্ৰতি দয়াশীল হ'বলৈ আমি তেওঁলোকক উদগনি দিলোঁ আৰু আমাৰ পাষ্ট লাইফ যি কৰ্মবন্ধন, সেই কৰ্মবন্ধন লাহে লাহে নাইকিয়া হৈ আহিব। আমি নিজক সংশোধন কৰাৰ লগে লগে আনকো সংশোধন কৰিলোঁ, আনৰ জীৱনবোৰো সুখ শান্তিৰে ভৰাই তুলিলোঁ। আমাৰ মনৰো পৰিৱৰ্তন হ'ল, আমাৰ ৰিলেশ্যনশ্বিপ সুন্দৰ হৈ গঢ় ল'লে আৰু আমাৰ শ্ৰেষ্ঠ সংকল্পই আমাক এক সুন্দৰ জীৱনৰ দিশে আগবঢ়াই নিলে। কেতিয়াবা দেখা যায় যে কোনোৱে আমাক হাঁহিলে, আমাৰ মনটো বেয়া লাগিলে, তেতিয়াও আমাৰ আমিও হয়তো কোনোবা জন্মত তেওঁক হাঁহি থৈছিলোঁ, যাৰ কাৰণে তেওঁ হাঁহিবলৈ পালে। কিন্তু এই জন্মত আমি তেনেদৰে ভাবিলে নহ'ব। আমি জানিলোঁ যে আমি এটা শিক্ষা পালোঁ, মই যি ভুল কৰিছোঁ, সেই ভুলৰ কাৰণে তেওঁ মোক ইটিকিং কৰিছে, ইয়ে মোৰ শিক্ষা হ'ল। মই নিজক শুধৰাবলৈ সময় পালোঁ আৰু মই নিজক এটা সুন্দৰ পথলৈ আগুৱাই নিবৰ কাৰণে নিজেই উদ্দীপনা, উৎসাহ পালোঁ। এইদৰে আমি ক্ষমা কৰা, ক্ষমা দিয়া, এনেকুৱা পদ্ধতিবোৰ, নীতি নিয়মবোৰ যদি আমি মানি চলোঁ, তেতিয়া এসময়ত এইবিলাকে আমাৰ জীৱনত মিৰাকুল হৈ পৰিব। ধন্যবাদ।